নমস্কাৰ দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে পনীৰৰ এটি বৰ ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু ৰেচিপিটো আপোনালোকে আপোনালোকৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। পেন এখন গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া দালচেনি এটুকুৰা, ইলাচি দুটা আৰু লং 4-5টা আৰু জালুক কেইটামান দি দিব। একেলগতে নহৰু আৰু মিহিকৈ কটা পিঁয়াজ দি দিব লাগিব। তাৰপিছত লৰাই পিঁয়াজখিনি কোমল হৈ যোৱালৈকে ভাজিব লাগিব আৰু পিঁয়াজৰ ৰংখিনি অলপ সলনি হ'ব লাগিব। তাৰপিছত গেছৰ জুই নুমুৱাই দি সেইখিনি ভালকৈ পেষ্ট বনাই ল'ব আৰু পনীৰখিনি টুকুৰা কৰি কাটি ল'ব। ইয়াতে 150 গ্ৰাম পনীৰ লোৱা হৈছে। পুনৰ পেনখন গৰম হ'বলৈ দিব আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব। তেলখিনি ভালকৈ গৰম হ'লে তেজপাত এখিলা দি দিব লাগিব আৰু গোটা জিৰা আধা চামুচ দি দিব। তাৰপিছত 1 মিনিটমান সময় ভাজি ল'ব। এতিয়া তাত বনাই লোৱা পিঁয়াজ আৰু নহৰু পেষ্টখিনি দি দিব লাগিব। তাৰপিছতো লৰাই 1 মিনিটমান সময় ভাজিব লাগিব। এতিয়া তাত দিব লাগিব গাখীৰ আৰু গাখীৰখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। গাখীৰ এগিলাচ ব্যৱহাৰ কৰা হৈছে আৰু একেলগতে দিব লাগিব দৈ 2 চামুচ। দৈখিনি দিয়াৰ পিছত ভালকৈ লৰাই দিব আৰু দিব লাগিব ক্ৰীম 2 চামুচ দি দিব। তাৰপিছত সকলোখিনি ভালকৈ মিহলাই ল'ব লাগিব। সোৱাদমতে নিমখ দি দিব আৰু নিমখখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু ভালকৈ উতল আহিবলৈ দিব লাগিব। তাৰপিছত কাটি লোৱা পনীৰখিনি দি দিব লাগিব। পনীৰখিনি দি ভালকৈ মিহলাই ল'ব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখিব। ভালকৈ উতল আহিবলৈ দিব। ভালকৈ যেতিয়া উতল আহি জলখন ঘন হৈ পৰিব, এয়া জলখন ঘন হৈ গৈছে। নুমুৱাৰ আগে গৰম মছলা গুড়ি আধা চামুচ দি দিব লাগিব আৰু গৰম মছলাখিনি দি ভালকৈ মিহলাই ল'ব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। এই ৰেচিপিটো আপোনালোকে গৰমে ভাত, ৰুটি নাইবা পৰঠাৰ লগত বনাই পৰিৱেশন কৰিব পাৰিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।